অবশেষত সিকিমৰ পৰা উভতি আহিল তাত আবদ্ধ হৈ থকা অসমৰ শিক্ষার্থী তথা অসমৰ লোকসকল ডাৱৰ বিস্ফোৰণৰ পিছতে সিকিমত আবদ্ধ হৈ পৰিছিল বহু সংখ্যক পৰ্যটক হাজাৰ হাজাৰ পৰ্যটকৰ ইতিমধ্যে আকৰ্ষণৰ কেন্দ্ৰবিন্দু যিহেতু সিকিম আৰু গেংটক আৰু ডাৱৰ বিস্ফোৰণৰ পিছতে সিকিমত এক হাহাকাৰ অৱস্থাই বিৰাজ কৰিছিল বহু ঘৰ দুৱাৰ উটি ভাঙি গৈছিল এই ডাৱৰ বিস্ফোৰণৰ ফলত বহু লোকৰ মৃত্যু হৈছিল বহুজনে হেৰুৱাইছিল নিজৰ আত্মীয় স্বজনক বহু লোক এতিয়াও নিৰুদ্দেশ হৈ আছে ইয়াৰ মাজতে আছে এটা ভাল খবৰ যে অসমৰ শিক্ষাৰ্থীসকলক ইতিমধ্যে অসম চৰকাৰ তত্বাৱধানত এটা প্ৰতিনিধিক দল গৈ উপস্থিত হৈছিল ছিকিমত আৰু তাৰ পৰা 140 জন লোকক ইতিমধ্যে উভতাই অনা হৈছে অসমলৈ অসমৰ পৰা যোৱা এইসকল শিক্ষাৰ্থীক অৱশেষত অসম চৰকাৰ নেতৃত্বৰ এটি দলে উদ্ধাৰ কৰিছে আৰু অৱশেষত দুখনকৈ বাছেৰে অসমলৈ উভতাই আনিছে গুৱাহাটী পৌৰ নিগমৰ আয়ুক্ত শীৰ্ষ আই এছ বিষয়া মেঘনিধি দাহাল উপস্থিত হৈছিল গৈ এই লোকসকলৰ কাষত আৰু পৰিয়ালৰ লোকৰ সৈতেও আচলতে তেওঁলোকে যোগাযোগ স্থাপন কৰিছিল তেওঁলোকে জনাইছে আশ্বাস প্ৰদান কৰিছিল যে সুকলমে শিক্ষাৰ্থীসকলক উভতাই অনা হ'ব অসমলৈ আৰু ইয়াতে আছিল অসমৰ এগৰাকী কণ্ঠশিল্পী শ্ৰুতি গোস্বামী শ্ৰুতি গোস্বামীৰ পিতৃৰ সৈতেও অসম চৰকাৰৰ তৰফৰ পৰা যোগাযোগ কৰা হৈছিল তেওঁলোকে জনাইছিল যে আমি সুকলমে আপোনাৰ জীয়ৰীক উভতাই লৈ আনিম অসমলৈ অসমৰ এটি পৰিয়াল এটা নিখোজ হৈ পৰিছিল অৰ্থাৎ বিভিন্ন প্ৰান্তৰ পৰা কেৱল অসমৰে নহয় ৰাজ্যৰ তথা দেশৰ বিভিন্ন প্ৰান্তৰ পৰা বহু পৰ্যটক প্ৰতি বছৰে যায় ছিকিমলৈ আৰু এই যি ঘটনা এই যি ডাৱৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে সেয়া পূৰ্বতে হৈছে কিন্তু এইবাৰ যি দৃশ্য সেয়া যথেষ্ট ভয়ংকৰ আছিল যি ঘটনাত ইতিমধ্যেই বহুজনে নিজৰ আপোনজনক হেৰুৱাই পেলাইছে আৰু এতিয়াও উদ্ধাৰ অভিযান অব্যাহত আছে উত্তৰ ছিকিমত এতিয়ালৈকে 56 জনকৈ লোকক উদ্ধাৰ কৰা হৈছে উত্তৰ ছিকিমৰ পৰা উদ্ধাৰ অভিযান অব্যাহত আছে ইতিমধ্যে আই টি বি পিয়ে চুংথাঙৰ পৰা 56 গৰাকীকৈ লোকক উদ্ধাৰ কৰিছে আৰু তেওঁলোকৰ নিজৰ নিজৰ ঘৰলৈ যোৱাৰ ব্যৱস্থা কৰি দিয়া হৈছে আৰু অসমৰ এইসকল শিক্ষাৰ্থী বৰ্তমান ঘৰলৈ উভতাৰ পিছতে পৰিয়ালৰ লোকৰ মাজত তথা অভিভাৱকৰ মাজত বৈছে আনন্দৰ বন্যা যিহেতু সংযোগ বিচ্ছিন্ন হৈ পৰিছিল তাত নেটৱৰ্ক পোৱা নাছিল যাৰ ফলত শিক্ষাৰ্থীসকলৰ অভিভাৱকৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ পৰিছিল কিন্তু ইতিমধ্যে অসম চৰকাৰৰ নেতৃত্বত যিসকল লোক গৈ তাত উপস্থিত হৈছিল গৈ তেওঁলোকে সুকলমে এই অসমৰ শিক্ষাৰ্থী আৰু অসমৰ লোকসকলক পুনৰ নিজৰ ৰাজ্যলৈ উভতাই আনিবলৈ আমি ছিকিম বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল অসমৰ অভিমুখে গৈ আছোঁ আৰু ইয়াৰ পৰা মই ক'ব বিচাৰিছোঁ যে অসম চৰকাৰে এই পদক্ষেপটো লোৱাৰ বাবে